মামনিয়ে যোৱায়ে পূজা চোলা আনিবলৈ গ'ল ল'ৰা ছোৱালীকেইটা, এতিয়ালৈকে আহি পোৱা নাই অ। কি হ'ল শুন, ইমানকে মুখখন ফুলাই আছ যে, নুফুলাই কি কৰিম কোৱা এটা। লোক বাস্তৱে কাহানিবে কাৰ্গো জিন্স ল'লে, জিন্সৰ চাৰ্ট ল'লে, তাৰপৰা কি কয় যে বুট জোতা ল'লে। মোৰ আজিলৈকে কাপোৰে আনি দিয়া নাই, এতিয়া গ'ল ইমান দেৰি অহা নাই বজাৰলৈ। ময়ো যাম বুলি কৈছিলোঁ, নিনিলে আকৌ মোক, তই বোলে উৎপাত কৰিবি বজাৰ মাজত, বোলে হেয়াই যাবি, বোলে ঢেৰ মানুহ হ'ব, বোলে পূজা মুখীয়া। মোৰ যদি পচন্দ নহয় চাবা এটা, মই নিপিন্ধো আকৌ, মই পুৰণা চোলা পিন্ধি পূজা চাবলৈ যাম আকৌ এবাৰ। আই ঐ ঈশ্বৰ, কেলেনো পচন্দ নহ'ব, হ'ব হ'ব দেচোন, ভাল চোলা কাপোৰে আনিব। মায়ে কৈছে নহয়, দেউতাৰ কথা নাজানো বাৰু, পচন্দবোৰ বৰ এটা ভাল নহয়, মামা মামনিয়ে ধুনীয়া কাপোৰ কিনে, এটা চিন্তা নকৰিবি। তাকে এতিয়া অহালৈকে বাট চাই আছো আৰু। লুঙিখনৰ নিচিনা একদম দীঘল, লুঙ্গি ডান্স, লুঙ্গি ডান্স পাবি আকৌ দেই, এনেকে জোকাই নাথাকিবি। লেহেঙ্গাটো লুঙ্গি দেখি নিচিনা ক'ত দেখি যায়, লং স্কার্ট নিচিনাহে। হ'ব দে, চব কথা পাতি শুনাচোন, এইবাৰ অকলে যাবি পূজা চাবলৈ, আমাৰ তিনিআলিতে পাতিছে নহয়, যাবি? আইডিয়াটো বেয়া নহয়, আমি অকলে পূজা চাই পোৱাই নাই হয় নে বাৰু, তোৰ লগত বাস্তৱ থাকে, অকলে অকলে চাই থাকে, এইবাৰ তিনিআলিতে ওচৰ নহয় যাব পাৰি। যাম দেই, অঁ যাম দেই, মাক মই সেইদিনাখন সুধিছিলোঁ, মায়ে যাবি বুলিয়ে কৈছিলে মোক, খালি একেবাৰে অকলে নিদিয়ে, তই অকলে মানে দিব। আৰু তাতে আমাৰ গগন মহাই হেৰি বনাই কি বুলি কয় জেলেপি বনাই আছে, কেইবাদিনো হ'ল, তাৰপৰা আৰু ভনপিহঁতৰ মহিলা সমিতিখন তাৰপৰা কিবা কিবি দোকান দিছে, তাৰপিছত আকৌ তেওঁকে চহী কৰিলৈকে মণি হৈ দোকান দিছে, তই কিনিব পাৰিবি তাত, ঢেৰ কিবা কিবি বস্তু আছে বোলে। মই কিনিম, মই এইবাৰ খাৰু কিনিম, প্ৰথমতে গৈ পেলাই দেৱী চাই সেৱা এটা কৰি ল'ম, তাৰপৰা কিবা কিবি কিনিম আৰু দেই, তাৰপিছত একেবাৰে শেষত গগন মহা দোকানত চাহ তাহ খাই পেলাই জেলেপি এপোৱা লৈ পেলাই গুচি আহিম ঘৰলৈ। অ'কে, অঁ মোক নিনিয়ে হ'বলা তাহাঁতিৰ লগত, অঁ এটা তুমি ওলাবা, আমি তিনিটা যাম, মজা লাগিব। মই আকৌ বেছি দেৰি থিয় হৈ থাকিব নোৱাৰো নহয়, তহঁতি ইফালে সিফালে যাবি, হেৰি কৰিবি, মোক নি পেলাই গগনৰ দোকানতে বহাই দিবি, তহঁতি এপাক পূজাখন চাই আহিবি, তাৰপৰা ঘৰলৈ গুচি আহিম আৰু। দেৱী দৰ্শন কৰি লওঁ, তাৰপিছত মেলাত এপাক ঘূৰিম আৰু, সন্ধিয়াই হ'ব হ'ল। হে দুৰ্গা মা, আমাক আশীৰ্বাদ দিয়া, আমি যাতে সুখ শান্তিৰে থাকিব পাৰোঁ, পৃথিৱীৰ পৰা বিপদ আপদ সকলো আঁতৰাই নিয়া, এই কামনা কৰিলোঁ। ঐ জেলেপি জেলেপি, গৰম গৰম জেলেপি লৈ দাদা, জেলেপি কেনেকৈ দিছে? ঐ গগন দা, কেনেকুৱা? ঐ বাবলু দেখোন, আহ আহ মোৰ দোকানতে অলপ বহি দিবি। বোলো জেলেপি কেনেকৈ দিছে? পোৱা 40 টকা। বাপৰে, ইমান দাম নে? যোৱাবেলি পূজাত পোৱা 30 টকাহে আছিলে, এইবেলি 40 টকা হ'ল দেখোন। জানো পাই, যোৱাবেলি কথা পাহৰিলোঁ, এইবেলি মই 40 টকা পোৱাকৈ বিকি আছোঁ, বেলেগেতো 60 টকাও বিকিছেহে, সদায় দাম একেই নাথাকে নহয়, বঢ়া কমা হয়ে আৰু।
পোৱা 30 টকাকে লব দিয়ক আধা কেজি পেক কই এ আলক আধা কিলো ও বাইদেউ আহক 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 জেলেপি লৈ যাওক এ বাবলু কুটলি আহিছে উফ কি মানে গগন্ডা অকলে অকলে যে পুতলিক নানি লাগেলে এ কিনো কব আৰু গগন্দা কথাই প্ৰতি কাজিয়া লাগে পইচা বিচাৰি আছিলে পূজা চাবলৈ খোজামতে দিব নোৱাৰিলোঁ যে মোৰ লগত হেনো পূজা চাবলৈ নাহে অঁ সেইটোও কথা মোৰ দোকানখন অলপ সময় ৰখি দিবা নিব মই জুলিক বোলো অকণমান পূজাতে ঘূৰাই নিওঁহি নিশ্চয় নিশ্চয় মোক খালি কিবা এটা দিব লাগিব আৰু ৰখি দিয়া হ'ব বলগুটি বন্দুক আছে লেজাৰ লাইট বন্দুক আছে বন্দুকৰ আগফালে চুই লগাটো আছে তাৰপিছত ফটৰ ফটৰ কৰাটো আছে কেনেকুৱা লাগে ৰাম ৰাম এইসোপা বন্দুকেই নে ঢাপ ঢাপ কৰাটো আছে নাই আছে পিছে দামবোৰ কেনেকুৱা বেলেগ কিবা দিয়ক কপিকল আছে গাড়ীৰ ভিতৰত বাইক আছে সেইবোৰ 600-700 পৰিব তাতকে বন্দুক কিনাই ভাল মোক বন্দুকহে লাগে হৌ জিলিকা বেলুন কেইটাকে দিয়কচোন সেইকেইটা ভাল লাগিছে কিবা এটা মোক নালাগে দেউতাকে দিয়ক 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 মোকে দিয়ক 200 টকা দিয়ক কিহৰ 200 টকা বেলুনৰ দাম 200 টকা হৰি হৰি এইকেইটা বেলুনতনো 200 টকা নে মই আকৌ 2 টকামান বুলিহে কি কথা কয়হে ক'ত 2 টকাত বেলুন পাব আজিকালি কিমান ধুনীয়া ধুনীয়া জিলিকা জিলিকা বেলুন এইকেইটা আটাইতকৈ দামী বেলুন আগতে আমি সৰু সৰু হৈ থাকোঁতে 2 পইচাত 3-4 বেলুন পায় এতিয়া ধৰি লওক কিমান বাঢ়িব আৰু 2 টকা বা 20 টকা যেনিবা খুব বেছি 200 টকা যে দিব নোৱাৰোঁ দেই 200 টকা দিব নোৱাৰে যদি বেলুনকেইটাকে দিয়ক ঐ দেউতা তুমি হ'লে দৰ দাম কৰি থাকা দেই ইমান চিপচামি কৰা তুমি সঁচাকৈ একদম বেলেগ খং উঠে আমাৰ মই মাহঁতৰ ওচৰলৈহে যাওঁগৈ তুমি মোক একো কিনি নিদিয়া মই গম পালোঁ মই মই মাৰ পৰাহে ল'মগৈ এতিয়া বন্ধুক এটা যিমান মনত আছে মই আজি পা কিমান বছৰ বছৰ ধৰি পূজাত দোকান দিছো এনেকে আৰু দাম নাই কৰা দেই অ' ভণ্টি লৈ যোৱা বেলুন লৈ যোৱা ধুনীয়া ধুনীয়া বেলুন আছে বাৰ্বি ডল আছে নেকি বাৰু নাই নহয় বাৰ্বি ডল মোৰ দোকানত বেলুন আছে বন্দুক আছে হুইচেল আছে জুনুকা আছে টেলিঙা আছে পেপা আছে আমাক বাৰ্বি ডলহে লাগিছিল পানী বেলুনকে লৈ যোৱা নহ'লে গ'লে বন্ধুসকল পূজা চাইছে নাই আমাৰ এইফালে আহিবচোন সস্তাতে দিম নহয় এ বহুত সস্তাত দিম চিন্তা কৰিব নালাগে মোৰ দোকানত কি কি আছে দেখিছে আৰু আহি যাব সোনকালে আজিলে আহিছো বাৰু দিয়ক যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব কমেন্ট কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি ল'ব আৰু কাষত থকা বেল আইকনটো বজাই দিব তেতিয়াহে বেলেগ ভিডিঅ'বোৰ পাব বাই